গুড ইভিনিং ষ্টুডেণ্টছ মই আজি কেইদিনমান পিছত দুদিন দুই তিনিদিন হ'ল নেকি ভিডিঅ' দিয়া নাই নিদিয়াৰ কাৰণ এটা আছিলে কাৰণটো হ'ল যে মই লাষ্ট দুটা যোনটো ভিডিঅ' দিছিলোঁ সেই দুটা ভিডিঅ' ভিউজ বহুত কম আহিছিলে ঠিক আছে ফাৰ্ষ্ট অফ অল মই ভিউজৰ কাৰণে ভিডিঅ' বনোৱা নাই বাট ভিউজৰ কাৰণে এইটো চিন্তা কৰিছোঁ যে যোনে মোৰ ভিডিঅ' চাই আছে সিহঁতি তেতিয়াই আগৰ ভিডিঅ'খিনি বুজি পাব যেতিয়া পুৰণাখিনি চাব বুজিব তেতিয়াহে আগৰখিনি ভালদৰে ক্লিয়াৰ হ'ব বিকজ এই বেচিক্ছখিনি এটা চেইনৰ নিচিনা হয়গৈ সেই চেইনৰ এটা এলিমেণ্ট যদি ওলাই দিওঁ তেন্তে চেইনটো ভাঙি যাবগৈ আৰু আণ্ডাৰষ্টেণ্ডিং কেতিয়াও ক্লিয়াৰ নহ'ব আৰু মই তোমালোকক বাৰম্বাৰ কৈ আহিছোঁ যে এইখিনি বস্তু যোনে ক্লিয়াৰ ৰাখিব আগৰখিনি বুজিবলৈ সুবিধা পাব বুজিবনে নাই পিছৰ কথা বাট বুজিবলৈ সুবিধা পাব বাট এইখিনিতে যদি কাৰোবাৰ অসুবিধা লাগি থাকে তেন্তে আগত গৈ পেলাই বহুত বহুত প্ৰব্লেম ফেচ কৰিব লাগিব বস্তুটো টান হৈ যাবগৈ আৰু এবাৰ একাউণ্টেঞ্চি টান হৈ গ'লে এইটো সহজ বনোৱাটো মুকিলেট ইজ ৱাই এই বস্তুটো মনত ৰাখিবা সেইকাৰণে মই দিয়া নাই এতিয়া আপকামিং ফিউজ দুই তিনি দিনত মই কেইবাটাও ভিডিঅ' আপলোড কৰি দিম তোমালোকৰ কাৰণে খালী মেইনটেইন কৰিবা যাতে ভিডিঅ'জবিলাক চবে টাইমলি চাই থকা আৰু কিবা অসুবিধা থাকিলেতো সুধি পাই ন' ডাউট চ' আজি আমি কি শিকিম চোৱা মই ফাৰ্ষ্ট ভিডিঅ'টোতে মই কৈছিলোঁ যে এইটো বছৰত আমি কি শিকি আছোঁ এইটো বছৰত আমি শিকোঁ যে হাউ টু ৰেকৰ্ড এ ট্ৰাঞ্জেকশ্যন এটা ট্ৰাঞ্জেকশ্যন বিজনেচত যেতিয়া হয় তেতিয়া সেইটো আমি রেকর্ড কৰোঁ আমি জানো বিকজ আমি মই বহুতবাৰ কৈছোঁ যে বুকস অফ একাউণ্টছত ৰেকৰ্ড কৰা হয় বাট আমি কেনেকৈ ৰেকৰ্ড কৰোঁ সেইটো আমি শিকিবলৈ কাৰণে এই বছৰ একাউণ্টেঞ্চি পঢ়িম এতিয়া কথাটো হল কি এটা ট্রানজেকশনত মিনিংটো কি আছে জেনেৰেল মিনিং কৈ আছিলোঁ মিনিং টাৰ্মছত কৈ আছোঁ যে ট্রান্জেকশন মানে হল লেন ঠিক আছে মানে গিভ এন্ড টেক তাৰমানে যিকোনো যাঞ্জেকশন এটা গিফ্ট থাকিব এটা টেক থাকিব এটা পুৱা এটা দিয়া থাকিব ৰাইট যেনে মই দোকানলৈ গ'লোঁ বিছ টকা এটা দিলোঁ দি পেলাই বিস্কিটৰ পেকেট এটা কিনি আনিলোঁ তো মোৰ পৰা গ'ল বিছ টকা আৰু মোৰ তাত আহিল বিশ টকাৰ বিস্কিট এতিয়া দুটা ছিষ্টেম আছে ৰেকৰ্ড কৰাৰ এই বস্তুটোকে এই ট্ৰাঞ্জেকশ্যনকে দুটা চিষ্টেমত ৰেকৰ্ড কৰা হয় এটা কোৱা হয় ছিংগল এণ্ট্ৰি ছিষ্টেম আৰু এটা কোৱা হয় ডাবল এণ্ট্ৰি ছিষ্টেম ছিংগল এণ্ট্ৰি ছিষ্টেমত কি হয় মোৰ যে পইচা গ'ল সেইটো মই লিখি দিলোঁ ধৰা বিস্কুটটো আহিল সেইটো মই ইগন'ৰ কৰি দিলোঁ মোৰ পইচাটো গ'ল মই এইটো হিচাপত ৰাখিলেই হ'ল আৰু ডাবল এণ্ট্ৰি ছিষ্টেমে কয় যে না পইচাটো গ'ল সেইটো তোমাৰ লিখিব লাগিবই বিস্কুটটো যে আহিল সেইটো তুমি লিখিব লাগিব বিকজ তোমাৰ দোকানত যদি কি মাল আহি আছে তুমি যদি নিলিখা তুমি মালৰ হিচাপ ৰাখিবা কেনেকৈ ষ্টকৰ হিচাপ ৰাখিবা কেনেকৈ কিমান টকাৰ মাল আছে অড এলছ তুমি যদি অকল এইটোৱে লিখা যে মোৰ দিনটোত বিশ টকা খৰচ হ'ল খৰচটো ক'ত হ'ল কেনেকৈ গম পাম মই বিশ টকা ৰিক্সা ভাড়াই দিলোঁ নে বিশ টকাৰ চকলেট খালোঁ নে বিছ টকাৰ বিস্কিট কিনিলোঁ নে দোকানৰ মাল কিনিলোঁ কেনেকৈ বুজি পাম যদি ৰেকৰ্ড নকৰোঁ চ' ডাবল এণ্ট্ৰি ছিষ্টেমে যোনটো কয় সেইটো একেবাৰে গোটেই ইনফৰ্মেশ্যন কভাৰ কৰি দিয়ে এটা ট্ৰাঞ্জেকশ্যনৰ আৰু ডেট ইজ দ্য মষ্ট এপ্ৰ'প্ৰিয়েট চিষ্টেম চ' আমি ডাবল এণ্ট্ৰি চিষ্টেমৰ বিষয়তে শিকিম ছিংগল এণ্ট্ৰি চিষ্টেমৰ বিষয়ত আমি পিছল একটা চ্যাপ্টার থাকিব বহুত ডাঙৰ সে তাদের আমি ডিসকাশ কৰিম ভালকে ঠিক আছে এতিয়া আমাৰ কাম হল ডাবল এন্ট্রি সিষ্টেমর বিষয়ে ডিসকাশ কৰা সো এটিালেক আমি বুজিলোঁ যে এভ্রি ট্রান্জেকশন হ্যাজ গট টু এসপেক্টস গোটে কেটে ট্রান্জেকশন দুটা এসপেক্ট থাকে কি কি পা আৰু দিয়া গিভ এন্ড টেক তো ডাবল এন্ট্রি সিষ্টেম ইজ এ সিস্টেম উইচ রেকর্ডস বোথ দা এসপেক্টস অফ এ ট্রানজেকশন ট্রান্জেকশনের দুয়োটা সাইডে ৰেকৰ্ড কৰে দিয়াটো ৰেকৰ্ড কৰে লো ৰেকৰ্ড কৰে ফৰে বিজনেছ যিকোনো ট্ৰাঞ্জেকশ্যনৰ দুটা চাইড থাকিব আৰু সেই দুটা চাইডকে ৰেকৰ্ড কৰাটো কোৱা হয় ডাবল এণ্ট্ৰি ছিষ্টেম ন একাউণ্ট মানে কি ৰেকৰ্ড কৰিম ঠিক আছে কি ৰেকৰ্ড কৰিম একাউণ্টত ৰেকৰ্ড কৰিম একাউণ্ট মানে কি সেই একাউণ্ট মানে কি বুলি বুজিব লাগিব এইটো ভিডিঅ' অকণমান মন কৰিবা ঠিক আছে মই এজন গেলামাল দোকানী ঠিক আছে ত' গেলামাল দোকানী হিচাপে মোৰ কাম কি ডেইলি চাউল দালি বেচা ত' যেতিয়া যেতিয়া ৰাতিপুৱাৰ পৰা ৰাতিলৈকে মই বস্তু বেচোঁ বা ট্ৰাঞ্জেকশ্যন কৰোঁ ত' মই এনেকুৱা এখন বহী আছে সেই বহীত আমি ডেইলি টু ডেইলি লিখি থাকোঁ যে ফৰ এক্সাম্পল আজি হ'লগৈ চাৰি তাৰিখ ত' আমি ইয়াত ডেটটো লিখিলোঁ চাৰি সাত দুহেজাৰ বিছ ডেটটো লিখি পেলাই ইয়াৰ পৰা আৰম্ভ কৰিলোঁ যে প্ৰথম মই পাঁচ টকা নগদ বেচিলোঁ বিছ টকা নগদ বেচিলোঁ তেনেকৈ মই লিখি লিখি গৈ আছো ঠিক আছে তাতে ৰাহুল বুলি ল'ৰা এটা আহিলে ই মোৰ চিনাকী ল'ৰা আহিলে আহি পেলাই ক'লে যে দাদা মোক কেইটামান বস্তু লাগিছিল লৈ যোৱা কি লাগে তো এইখিনি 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 ল'লে লোৱাৰ পাছত ই মোক কিমান হ'ল দাদা মই ক'লোঁ ফাইভ হাণ্ড্ৰেড এণ্ড ছিক্সটি ৰুপিজ এতিয়া এই ফাইভ হাণ্ড্ৰেড এণ্ড ছিক্সটি ৰুপিজ যে হ'ল ই মোক ক'লে যে দাদা মই আজি দিব নোৱাৰোঁ মই দৰমহা পোৱালে মই আপোনাক দি দিম মই ক'লোঁ ঠিক আছে বিশ্বাসী ল'ৰা দি দিলোঁ সেইটো কি ট্ৰাঞ্জেকশ্যন হৈ গ'লগৈ ক্ৰেডিট ট্ৰাঞ্জেকশ্যন কিয় ই মোক পইচা নাই দিয়া বাকী ট্ৰাঞ্জেকশ্যন লাগি গ'ল আৰু তোমালোকে মনত পেলোৱা মই কৈছিলোঁ যে বাকী ট্ৰাঞ্জেকশ্যন যেতিয়াই হয় আমি নাম লিখোঁ পাৰ্টীৰ নাম ৰাইট চ' মই লিখিলোঁ ৰাহুল ফাইভ হাণ্ড্ৰেড এণ্ড ছিক্সটি ৰাহুল লিখাতে আমি কি গম পাই গ'লোগৈ এইটো বাকী ট্ৰাঞ্জেকশ্যন হ'ল তেনেকৈ তাৰপিছত আৰু কোনোবা কোনোবা আহিছে তাহাঁতে বাকী কিনিছে মই তাহাঁতৰ নামো লিখিলোঁ গ'ল তাৰ ঠিক চাৰি পাঁচদিন পিছত মানে এক দুই তিনি চাৰি ডেইলী টু ডেইলী ৰেকৰ্ড কৰি আছোঁ ত' তাৰ ঠিক চাৰি পাঁচ দিনৰ পিছত ৰাহুল আকৌ আহিল ধৰি লওঁ দহ সাত দুহেজাৰ বিছ এদিনা মই ট্ৰাঞ্জেকশ্যনবিলাক কৰি আছিলোঁ দিনটোত লিখি আছিলোঁ তেতিয়া ঘপককৈ আকৌ ৰাহুল আহিল ৰাহুল আহি পেলাই ক'লে দাদা আৰু কেইটামান বস্তু লাগে লৈ যোৱা তো কি কি বিচাৰিলে ল'লে লৈ পেলাই সুধিলে কিমান হ'ল মই ক'লোঁ সাতশ বিছ টকা হ'ল ঠিক আছে তো এতিয়া ই ক'লে দাদা মই আজিও দিব নোৱাৰিম একেবাৰে দিম ফাইন মই আকৌ কি লিখিম ৰাহুল ছেভেন হাণ্ড্ৰেড এণ্ড টুৱেণ্টি হ'ল তাৰো আকৌ দহ দিন গ'ল দহ দিনৰ পাছত আকৌ আহিলে ৰাহুল বিছ সাত দুহেজাৰ সোতৰ অঁ চৰি দুহেজাৰ বিছ তো তেতিয়া ট্ৰেঞ্জেকশ্যন পেলাই লিখি আছিলোঁ দিনটোত ই সন্ধিয়া সময়ত আহিলে আহি পেলাই মোক ক'লে যে দাদা বস্তু দুটামান লাগে লৈ যোৱা অঁ লৈ যোৱা কিমান হ'ল পাঁচশ টকা লিখি দিলোঁ হ'ল তাৰপাছত ৰাহুল আৰু অহা নাই ই আহিছে একেবাৰে দুই তাৰিখে কেতিয়া দুই অগষ্ট আহি পেলাই সুধিলে দাদা মোৰ দৰমহা পালোঁ আপুনি কিমান হৈছে কওকচোন তো মই তাকেই বুলি ক'ম জানা মই ক'ম চাৰি ঘণ্টা বহা কিয় বা চাৰি ঘণ্টা পিছত আহা কিয় কিয় কি ই যোৱা মাহত মোৰ তাত বস্তু কিনিবলৈ আহিছিল কেতিয়া কেতিয়া আহিছিল মোৰতো মনত নাই ই আহিছিল মনত আছে কেতিয়া কেতিয়া আহিছিল মোৰ মনত নাই ত মই কি কৰিব লাগিব খাতাটোৰ পৰা যোৱা মাহৰ জুলাই মাহৰ এক তাৰিখৰ পৰা লৈ পেলাই একদম পুৰা একত্ৰিছ তাৰিখলৈকে যিমান ট্ৰাঞ্জেকশ্যন আছে যিমান আছে চব চাব লাগিব বিচাৰিব লাগিব কি ৰাহুল ক'ত ক'ত মই ৰাহুল দেখিছোঁ আৰু ৰাহুলৰ নিচিনা যদি ৰাম চাম যধু মধু আৰু আছে মোৰ তাত তেনেকেতো মই গোটেই কি কয় গোটেইকেইজনে যদি দুই তাৰিখে আহি গ'ল তেন্তে মোৰ দোকান বন্ধ কৰি পেলাই হিচাপ কৰি থাকিব লাগিব সিহঁতক হিচাপ দি থাকিব লাগিব ত' এইটো এনেকুৱা ইনকনভিনিয়েণ্ট ৱেট যদি আমি ৰেকৰ্ড কৰোঁ তেন্তে হ'ব নহ'ব অভিয়াছলি নহ'ব আমি কি দোকান বন্ধ কৰি পেলাই এইবিলাক কাম কৰি থাকিম নেকি অভিয়াছলি নট চ' ইয়াৰ এটা ৰাস্তা কি ওলাম ত' ছাৰ আমি যেনেকৈ মাত্ৰ আপুনি কৈছে যে ডেট লিখি পেলাই এনেকৈ ৰেকৰ্ড নকৰোঁ না এনেকৈ ৰেকৰ্ড কৰিবই লাগিব কিয় বিকজ ডে টু ডে' ট্ৰাঞ্জেকশ্যনটো লিখিবই লাগিব নহ'লে তুমি কেনেকৈ মনত ৰাখিবা চ' ডে' টু ডে' ট্ৰাঞ্জেকশ্যন আমি লিখোঁৱেই ডে টু ডে' আমি ট্ৰাঞ্জেকশ্যন যেনেকৈ আছে তেনেকেই লিখোঁ বাট তাৰ পিছত আমি আকৌ ফাৰ্ডাৰ একাউণ্ট এটা মেইনটেইন কৰিব লাগিব কি আকৌ এটা কি বস্তু মেইনটেইন কৰিম যে আমি আৰু এখন বহি ল'ম ঠিক আছে আমি আৰু এখন বহি ল'ম সেই বহীত মই ৰাহুল বুলি জেগা এটা লওঁ এনেকুৱা এটা জেগাত ৰাহুল বুলি লিখিম ঠিক আছে এই জেগাটো কি এই জেগাটো এনেকুৱা এটা জেগা য'ত অকল ৰাহুলৰ লগত হোৱা লেনদেনবোৰহে লিখিম ঠিক আছে আৰু এই জেগাটোৰ নাম কি বুলি কম জানা ৰাহুলট ৰাহুল হোৱাট ইজ এন একাউণ্ট মই ক'ব পাৰিম যে একাউণ্ট ইজ এ প্লেচ একাউণ্ট ইজ এ প্লেচ ৱেৰ চিমিলাৰ টাইপ অফ ট্ৰাঞ্জেকশ্যন আৰ চামাৰাইজ এণ্ড ৰেকৰ্ডেড একাউণ্ট ইজ এ প্লেচ একাউণ্ট এনেকুৱা এটা জেগা য'ত একেধৰণৰ বস্তুবিলাক একেলগে লিখা হয় কিয় হিচাপ কৰিবলৈ কাৰণে বুজি পালোঁ চ' ইয়াত ৰাহুলে এই তাৰিখে আহিছে ইমান টকা এই তাৰিখে আহিছে ইমান টকা এই তাৰিখে আহিছে ইমান টকা ত' এইখিনি বস্তু কেতিয়া পাম এইখিনি বস্তু ডেইলী টু ডেইলী ৰেকৰ্ড কৰিলেহে পাম তো ডেইলী টু ডেইলী ৰেকৰ্ড কৰাৰ পাছত মই কি কৰিব লাগিব মই যাৰ যেনেকুৱা যাৰ যেতিয়া আছে লেনদেন হৈছে সেই নাম হিচাপে এনেকুৱাই নাই যেনেকৈ ৰাহুলৰ নাম ইয়াত লিখিলোঁ তেনেকৈ যদি ৰাম চাম যদু মধু আহিছে ত' ৰামৰ নাম ইয়াত লিখিম ৰাম তেনেকৈ যদু তেনেকৈ মধু চবৰ কাৰণে এটা এটা মই হিচাপৰ একাউণ্ট বনাব লাগিব ত' তাত আমি ৰেকৰ্ড কৰি কৰি যাম তেতিয়া আমাৰ সুবিধা হ'ব লিখিবলৈ কাৰণে বুজি পালোঁ ছ' দিছ ইজ নৌন এজ এন একাউণ্ট ত' একাউণ্ট ইজ এ প্লেছ ভেৰে চিমিলাৰ টাইপ অফ ট্ৰাঞ্জেকশ্যনছ আৰ চামাৰাইজ এণ্ড ৰেকৰ্ডেড ত' এনেকুৱা হাজাৰ হাজাৰ একাউণ্ট থাকে এটা ডাঙৰ বিজনেছত ত' সেই গোটেইকেইখন একাউণ্ট আমি মেইনটেইন কৰিব লাগিব কিয় ডাবল এণ্ট্ৰি ছিষ্টেমৰ মতে গোটেই একাউণ্ট গোটেই ইনফৰমেশ্যন ৰেকৰ্ড নক মেইনটেইন নকৰিলে আমি এপ্ৰপ্ৰিয়েট প্ৰফিট এণ্ড লছ ষ্টেটমেণ্ট বনাব নোৱাৰোঁ বিজনেছ কৰোঁ কিয় প্ৰফিট এণ্ড লছ ওলাবলৈ কাৰণে যদি সঠিক বা শুদ্ধ এটা প্ৰফিট এণ্ড লছ একাউণ্ট প্ৰফিট এণ্ড লছ ওলাব নোৱাৰোঁ প্ৰফিট কিমান বা লছ কিমান যদি শুদ্ধকৈ ওলাব নোৱাৰোঁ তো কি কিয় কাৰণে বিজনেছ কৰি আছোঁ নকৰিলেই হ'ল চ' সঠিককৈ প্ৰফিট বা লছ উলিয়াবলৈ কাৰণে আমি গোটেই ইনফৰ্মেশ্যনখিনি ৰেকৰ্ড কৰিবই লাগিব যাৰ কাৰণে আমি ডাবল এণ্ট্ৰি ছিষ্টেম ফ'ল' কৰিব লাগে ঠিক আছে ত' তাৰ বাহিৰে আৰু দুটামান নতুন ভেৰি বেচিক ভেৰি ইম্পৰ্টেণ্ট টপিক আছে ডেট ইজ ডেবিট এণ্ড ক্ৰেডিট যিটো মই নেক্সট নেক্সট ভিডিঅ'ত মই আপোনালোকক তোমালোকক জনাম বা তোমালোকক শিকাম এণ্ড সেই দুটা ভিডিঅ'জ ভালদৰে চাবা সেই দুটা টপিক ভালকৈ বুজি ল'বা বিকজ অইন কথাটো এইটোতো আছেই বাৰু শিকিবলৈ কাৰণে লাগিব একাউণ্ট জানিবলৈ কাৰণে লাগিব তাৰ বাহিৰেও যোনবিলাকে ধৰা জানিব যে তোমালোকে কমাৰ্চ পঢ়ি আছা তো সিহঁতি কমাৰ্চৰ বিষয়ত একো জানক নাজানক এইটো সুধিবই তোমাক যে ডেবিট ক্ৰেডিট জানানে নাই ডেবিট ক্ৰেডিট মানে কি যেনেকৈ আমি চাইন্স পঢ়া নাই যদিও আমি জানো যে ছাইন্সৰ ছাবজেক্টবিলাকত কি কি আছে কেইটামান টপিক আমি জানো বিকজ আমি স্কুলতো পঢ়িছোঁ ছাইন্স ৰাইট ত' তেনেকৈ যোনে কমাৰ্চ নাই পঢ়া ই জানে কি কমাৰ্চত কি আছে ডেবিট আৰু ক্ৰেডিট আছে ত' কাইলৈ সিহঁতে যদি সোধে ত' লাজৰপা বাচিব হ'লেও উত্তৰ দিব লাগিব তো এই দুটা টপিকটো কমচে কম ভালকৈ বুজিবই লাগিব আমাৰ চ' আমি নেক্সট ভিডিঅ'টোত আৰু ক্লেৰিফাই কৰিম এইটো এইটো টপিকৰ বিষ বিষয়ত এণ্ড একাউণ্টছৰ বিষয়টো জানিম আৰু এপ্ৰ'চেছ টু ডাবল এণ্ট্ৰি ছিষ্টেম জানিম আমি চ' আজি এই এপ্ৰ'চেছ টু ডাবল এনট্ৰি চিষ্টেম যদি মই ষ্টাৰ্ট কৰিলোঁ হয় তেন্তে বহুত দীঘলীয়া হৈ গ'ল হয় ভিডিঅ'টো সেইকাৰণে মই আজি ইমান কাৰণতে এৰিলোঁ নেক্সট ভিডিঅ'টোত আমি আৰু ভালকৈ এক্সপ্লেনেশ্যনকেইটা বুজি লওঁ আৰু তোমালোকে ভিডিঅ'টো ভিডিঅ'টো চাই পেলাই মোক ক'বা যে ক'ত ক'ত কি অসুবিধা হৈছে কি মনত তোমালোকৰ কুৱেশ্যনছ আছে সেই কুৱেশ্যনছবিলাক সুধিবা মই ক্লেৰিফাই কৰিব চেষ্টা কৰিম ঠিক আছে নেক্সট ভিডিঅ'ত আকৌ লগ পাম আজিৰ কাৰণে ইমান